নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে আপোনালোকক আছামিছ জ্ঞান ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ ভিডিঅ'টিত লৈ আহিছোঁ আমি আপোনালোকলৈ যিকেই কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এনচাৰ ত বন্ধুসকল তাৰ বাবে আপোনালোকে ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল একাউণ্ডটো প্ৰেছ কৰি ল'ব আগলৈ এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব পাৰে ত' বন্ধুসকল আহক আজি ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ তো আজিৰ প্ৰশ্নটো আছে দ্য বাৰ্ডমেন অৱ ইণ্ডিয়া বুলি কাক কোৱা হয় তো আপোনালোকৰ তলত অপশ্যন দিছে চলিম আলী অৰূপ কুমাৰ দত্ত মুকেশ আৰু আদিল হুছেইন ত' ইয়াৰ ভিতৰত আপোনালোকৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন নাম্বাৰ এ চালিম আলী ত' চলিম আলীক কোৱা হয় দ্য বাৰ্ডমেন অফ ইণ্ডিয়া তাৰপাছতো আহিলে ফুল নেম অফ চলিম আলী ত' বাৰ্ডমেন অফ ইণ্ডিয়া বুলি যে কয় চালিম আলীক তো সেই চলিম আলীৰ ফুল নেমটো কি তো ইয়াত অপশ্যন দিছে আপোনালোকৰ চলিম আলী আব্দুল ছলিম আব্দুল আলী চলিম মইজুদ্দিন আব্দুল আলী তো ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নাম্বাৰ চি ছলিম মজুদ্দিন আব্দুল আলী তাৰপাছতো আহিলে আপোনালোকৰ মিজোৰাম ৰাজ্যৰ পুৰণি নাম কি তাৰ মিজোৰাম ৰাজ্যখনৰ পুৰণি নামটো কি আছিলে সুধিছে তো তলত দিছে লোচাই লুচি পাহাৰ আৰু লোচাই পাহাৰ তেয়াৰ সোটোৱেঞ্চাৰ হ'ব তলত দিয়া আপশ্যনৰ ভিতৰত অপশ্যন নম্বৰ চি হ'ব লোচাই পাহাৰ ত' মিজোৰামৰ পুৰণি নাম আছিল লোচাই পাহাৰ তাৰপাছতো আহিলে হুৱেন চেলিব্ৰেটেড এয়াৰফৰ্চ ডে ত' বায়ু সেনা দিৱস এতিয়া পালন কৰা হয় ইয়াৰ তলত অপশ্যন দিছে আঠ অক্টোবৰ দহ অক্টোবৰ আঠ ছেপ্টেম্বৰ আৰু দহ ছেপ্টেম্বৰ তো ইয়াৰ শুদ্ধ ইঞ্চাৰটো হ'ব অপশ্যন নম্বৰ এ আঠ অক্টোবৰ তাৰিখে বায়ুহেনা দিৱস হিচাপে পালন কৰা হয় ত' বন্ধুসকল তাৰপাছতো আহিলে হুইচ কাউণ্ট্ৰি নে চিটি অফ গ'ল্ড ত' সোণৰ চহৰ বুলি কোনখন চহৰক জনা যায় ত' তলত দিছে আপোনালোকৰ জোহান্স বাৰ্গ আৰু জেই চালমাৰ্গ তো এই দুখনৰ ভিতৰত আপোনালোকৰ শুদ্ধ এঞ্চাৰ হ'ব অপশ্যন নম্বৰ এ জোহাছ বাৰ্গক কোৱা হয় সোণৰ চহৰ বুলি কাৰণ বিশ্বৰ এইট্টি পাৰ্চেণ্ট সোণ এই চাউথ আফ্ৰিকাৰ জোহানবাগ চহৰৰ পৰাই আহে সেইকাৰণে এই জোহানবাগ চহৰখনক চিটি অফ গ'ল্ড বুলি কোৱা হয় তাৰপাছতে আহিলে হুইচ চিটি ইজ এ গ'ল্ডেন চিটি অফ ইণ্ডিয়া তো তলত দিয়া কোনখন চিটি ইণ্ডিয়াৰ গ'ল্ডেন চিটি বুলি কোৱা হয় তো ইয়াৰ অপশ্যন দিছে আপোনালোকৰ জয়চালমাৰ অমৃতসৰ আৰু বোম্বেই তো আপোনালোকৰ ইয়াৰ অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এ জয়চালমাৰক কোৱা হয় ইণ্ডিয়াৰ গ'ল্ডেন চিটি তাৰপাছতো আহিলে ৱৰ্ল্ড হেল্থ ডে চেলিব্ৰেটেড অন ছেভেন এপ্ৰিল ছেভেন আগষ্ট ছেভেন মাৰ্চ আৰু ছেভেন জুন ত' তলত দিয়া অপচনবিলাকৰ ভিতৰত আপোনালোকৰ সুদু এন্সাৰ হ'ব অপশ্যন নম্বৰ এ ছেভেন এপ্ৰিল ত' ছেভেন এপ্ৰিলটো ৱৰ্ল্ড হেল্থ ডে হিচাপে চেলিব্ৰেশ্যন কৰা হয় তাৰপাছতো আহিলে আপোনালোকৰ হুৱেৰ লোকেটেড কাঞ্চীপুৰম ত' কাঞ্চীপুৰম এটা মন্দিৰ হয় ত' এই মন্দিৰটো ক'ত আছে এই কাঞ্চীপুৰম মন্দিৰটো ক'ত আছে ত' অপশ্যন দিছে আপোনালোকৰ তামিলনাডু কেৰেলা মহাৰাষ্ট্ৰ ত' ইয়াৰ শুদ্ধ এঞ্চাৰ হ'ব আপোনালোকৰ অপশ্যন নম্বৰ এ তামিলনাডু ত' তামিলনাডুত কাঞ্চীপুৰম মন্দিৰটো আছে তাৰপাছত আহিলে হৈছে ষ্টেট নৌন এজ ব্লেক চিটি অফ ইণ্ডিয়া ত' ইণ্ডিয়াৰ ব্লেক চিটি বুলি কোনখন চিটিক কোৱা হয় ত' ইয়াৰ অপশ্যন দিছে আপোনালোকৰ কলকাতা কেৰেলা আৰু তামিলনাডু ত' ইয়াৰ শুদ্ধ এঞ্চাৰ হ'ব অপশ্যন নাম্বাৰ এ কলকাতা কলকাতাক কোৱা হয় ইণ্ডিয়াৰ ব্লেক চিটি বুলি তাৰপাছতে আহিলে আপোনালোকৰ কথকলি ডান্স ফেমাছ ইন হুইচ ষ্টেট তাৰপাছত দিছে আপোনালোকৰ কথকলি ডান্স ফেমাছ ইন হুইচ ষ্টেট কথকলি ডান্সটো কোনখন ষ্টেটৰ ফেমাছ ডান্স হয় ত' আপোনালোকৰ ইয়াত অপশ্যন দিছে তামিলনাডু কেৰেলা অন্ধ্ৰপ্ৰদেশ তো ইয়াৰ সোদৰ এন্সাৰটো হ'ব অপশ্যন নম্বৰ বি কেৰেলা ত' কেৰেলা ষ্টেটৰ হয় কথকলি ডান্সটো ফেমাছ ডান্স তাৰপাছতে আহিলে কাৰাচী পূজা কাৰাচী পূজা ই যে কি কাৰচী পূজাটো কি এটা পূজা হয় ফেষ্টিভেল হয় নে ডান্স হয় ত' ইয়াৰ অপশ্যনৰ ভিতৰত শুদ্ধ এন্সাৰ হ'ব অপচন নম্বৰ বি ফেষ্টিভেল ত' কাৰচী পূজা হয় এটা উৎসৱ আৰু এই উৎসৱটো পালন কিপুৰি লোকসকলে ত' বন্ধুসকল আজি ভিডিঅ'টি ইমানেই আছিল যদি ভাল লাগিলে ভিডিঅ'টি লাইক কৰি দিব শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱৰ মাজত আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত বা বেল এখনত প্ৰেছ কৰিব নাপাৰিব যাতে আগলৈ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে লাভ কৰে ধন্যবাদ to my channel and also press this like